আপোনালোকক মোৰ আব্দুছ টেকনিক্যাল সাপোর্ট চেনেললৈ স্বাগতম জনাইছো। অসমত হেলথ আইডি কাৰ্ডটো লঞ্চ কৰিছে আৰু হেতু কেনেকৈ আপুনি অনলাইনত আবেদন কৰিব পাৰিব আৰু আপুনি কেনেকৈ বনাব পাৰিব লগে লগে স্টেপ বাই স্টেপ প্ৰসেসটো মই আপোনালোকক আজি দেখুৱাই যাম। সো পেশেন্ট আৰু ডক্টৰৰ যেটো কনসালটেন্ট ইনফৰমেশন গোটেইখিনি সেভ হৈ থাকিব আৰু লগতে ইয়াৰ পৰা মানি ট্ৰান্সফাৰ আপুনি সুবিধাটো লাভ কৰিব পাৰিব। জাস্ট অনলাইন এটা ব্ৰাউজাৰ অন কৰক। इंटरनेट ब्राउजर मैं ऑपेरा ब्राउजर ऑन करिसि याते सर्च करि दिबो healthid.ndasam.gov.in सर्च करि एंटर करि दिबो करि दियार पिছত আপোনাৰ কম্পিউটাৰ অথবা ল্যাপটপত এটা নতুন ব্রাউজার অন হ'ব। ইয়াতে দেখা পাই আছে এটো 15 আগষ্ট 2020 ত লঞ্চ কৰিছে আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। ওকে সো ইয়াতে क्रॉस मारि दियार पिছত ইয়াতে জেনাৰেট আইডিত ক্লিক কৰি দিওক। কৰি দিয়াৰ পিছত ক্ৰিয়েট মাৰি দিওক। ক্ৰিয়েট মাৰি দিয়াৰ পিছত স্ক্ৰল ডাউন কৰি দিব। কৰি দি ইয়াতে আই ডোন্ট হেভ আধাৰ অবলিক আই ডোন্ট ওয়ান্ট টু ইউজ মাই আধাৰ ফৰ ক্ৰিয়েটিং হেলথ আইডি ইয়াতে জাস্ট ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি জেনাৰেট ভায়া মোবাইল নম্বৰৰ ভায়াতে কৰিব বিচাৰে নেকি হেতু কৰিব। সো আপুনি জাস্ট মোবাইল নম্বৰটো ইয়াতে এন্টাৰ কৰি দিব। মই ক্লিক কৰি দি আছো। मोबाइल नंबर क्लिक कर दिया एग्रीत क्लिक कर দিব। एग्रीत आई एम नॉट ए रोबोट क्लिक कर দিব। सबमिट क्लिक कर দিব। क्लिक कर दियार पिছত আপোনাৰ মোবাইলত এটা ওটিপি আহিব। ইয়াতে ওটিপি টো ক্লিক কৰি দিব। মোৰ মোবাইলত আহিছে ওটিপি। ओटीपी আহিছে দিয়াৰ পিছত सबमिट क्लिक কৰি দিব। सबमिट क्लिक কৰি দিয়াৰ পিছত এনেদৰ এটা পেজ ওপেন হ'ব। পেজটো জাস্ট আপুনি আপোনাৰ ইনফৰমেশন খিনি ফিল আপ কৰিব। ওকে ইয়াতে আপোনাৰ ফাৰ্স্ট নেম ইয়াতে আপোনাৰ লাস্ট নেম লিখি দিওক। লিখি দিয়াৰ পিছত যিকোনো এটা আইডি আপুনি ক্লিক কৰি লব লাগিব। ইয়াতে এতে আপোনাৰ পাসওয়ার্ড দিব। পৰৱৰ্তী সময়ত এটো পাসওয়ার্ড মনত থাকে। কৰি দিয়াৰ পিছত ইয়াতে ডেট অফ বাৰ্থ লিখিব। আপুনি কিমান ডেট অফ বাৰ্থ হয় এটো লিখিব। ইয়াতে মন্থ ইয়াতে ডেট। ওকে ডেটটো দিয়াৰ পিছত ইয়াতে ষ্টেট সিলেক্ট কৰি দিব। যেটো আমাৰ অসমত কেনেকৈ হেতু মই দেখুৱাম আপোনালোকক। সো ইয়াতে জাস্ট আন্দামান নিকোবৰ কৰি দিব। ইয়াতে মিডল কৰি দিব। ইয়াতে এড্ৰেছটো আপুনি নিজৰ ঠিকে দিব। এড্ৰেছ তাৰ পিছত ইয়াতে মেল সিলেক্ট কৰি দিব। জেন্ডাৰটো ইয়াতে মেল সিলেক্ট কৰি দিয়াৰ পিছত সাবমিট কৰি ক্লিক কৰি দিব। সাবমিট ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ধৰণৰ পেজ ওপেন হ'ব। ইয়াতে লেখা আছে চাওক Congratulations, you have successfully created your health ID. Begin your digital health journey today. So ইয়াতে এতিয়া এনেকুৱা ধৰণৰ পেজ ওপেন হ'ব। সো ইয়াতে আপুনি কি কৰিব এতিয়া মই দেখাই আছো। ইয়াতে জাস্ট এডিট প্ৰফাইলত যাব। এডিট প্ৰফাইলত অপচনত যাব। এতিয়া এডিট প্ৰফাইল যোৱাৰ পিছত আপুনি প্ৰফাইল সিলেক্ট কৰিব। ইয়াৰ প্ৰফাইল তাৰ মানে আপুনি ইয়াতে আপোনাৰ ফটো দি দিব। ইয়াতে ফটো আহিছে দেখক। তাৰ পিছত ইয়াতে আপোনাৰ ইমেইল আইডিটো দি দিব পাৰে। তে মই ইমেইল আইডি দি আছো। ইয়াতে ডেট অফ বাৰ্থ চাব আপুনি ভুল আছে নে নাই। তাৰ পিছত ইয়াতে এতিয়া দেখক ইয়াতে আপুনি সুন্দৰভাৱে দেখা পাই আছে। ইয়াতে আসাম আহি গৈছে। চাওক ইয়াতে আপোনাৰ ষ্টেটটো আহি গৈছে আসাম। ইয়াতে ডিস্ট্ৰিক্টৰ যেটো ডিস্ট্ৰিক্ট হ'ব এটো দি দিব। ইয়াতে মেল হয়। ইয়াতে দেখক এতিয়া আপুনি গোটেইখিনি বস্তু যদি শুদ্ধ আছে আপুনি ইয়াতে সাবমিট বাটনত ক্লিক কৰি দিব পাৰে। সাবমিট কৰি দিব। সাবমিট কৰি দিয়াৰ পিছত আপুনি ইয়াতে দেখা পাব গোটেইখিনি বস্তু। এতিয়া আপুনি ডাইৰেক্ট ইয়াৰ পৰা গোটেইখিনি বস্তু ডাইৰেক্ট আপুনি কম্পিউটাৰৰ পৰা প্ৰিন্ট কৰিব। মই কম্পিউটাৰৰ পৰা ডাইৰেক্ট প্ৰিন্ট কৰি আপোনাক দেখুৱাম। ইয়াৰ পৰা ডাউনলোড অপচনত ক্লিক কৰি দিব। ইয়াতে মোৰ হেলথ আইডি কাৰ্ডটো ডাউনলোড হৈছে। মই ওপেন কৰি চাই আছো। এটো আপুনি ওপেন কৰিছে।
ইয়াতে প্ৰিন্ট অপচন এতিয়া প্ৰিন্ট কৰি দিব ইয়াৰ পৰা প্ৰিন্ট কৰি দিয়াৰ পিছত আপোনাৰ প্ৰিন্ট আউট এতিয়া চাব এইটো চাওক প্ৰিন্ট আউট হৈ গৈছে সো এনেকুৱা ধৰণৰ আপুনি হেলথ আইডি কাৰ্ডটো বনাব পাৰিব ওকে